সমাগত বৰদিন আৰু নৱবৰ্ষৰ প্ৰাকখনত অধিক তৎপৰ হৈ পৰিছে এতিয়া পৰিবহন বিভাগ মহানগৰীৰ পাৰ্শ্ববৰ্তী বনভোজস্থলীত এটা পৰিবহন বিভাগৰ প্ৰথমটো অভিযান হাতিখিলা তপোবন আৰু চন্দ্ৰপুৰৰ পিকনিক স্থলীত উপস্থিত হৈ অভিযান চলাইছে পৰিবহন বিভাগৰ লগতে ইনফৰমেচন বিভাগৰ এটা বৃহৎ দলে বনভোজস্থলীত পৰিবহন বিভাগৰ হিমাংশু কুমাৰ দাসৰ নেতৃত্বত এটা বৃহৎ দলে বনভোজকাৰী দলক সজাগতা সতৰ্কতা সন্দৰ্ভত মাইকযোগে ঘোষণা কৰাৰ লগে লগে অভিযান চলাইছে বনভোজস্থলীত অভিযানকাৰী দলটোৱে বনভোজস্থলীত সুৰাপান কৰিবলৈ বাধা প্ৰদান কৰাৰ লগতে বনভোজকাৰী দল উভতি যোৱাৰ সময়ত ৰাজপথত যান বাহন আইন উলংঘা কৰাৰ বাহন চালকৰ বিৰুদ্ধে তীব্ৰ অভিযান আৰম্ভ কৰিছে বুলি জানিবলৈ দিছে মুখ্যমন্ত্ৰী মহোদয়ৰ কঠোৰ নিৰ্দেশ আছে আৰু ৰাইজৰ বাবে এইটো সুসংবাদ আৰু সুখৰ খবৰ যে কোনো লোক দুৰ্ঘটনাত হতাহত মৃত্যুমুখত পৰিব নোৱাৰে দুৰ্ঘটনা পতিত হয় আৰু বিশেষকৈ উঠি অহা যুৱকচামে অত্যাধিক স্পীডত বাহন চলে মদ্যপান কৰি বাহন চলে হেলমেট নিপিন্ধাকৈ বাহন চলে ছিটবেল্ট নিপিন্ধাকৈ বাহন চলে দুৰ্ঘটনা পতিত হৈ মৃত্যুমুখত পৰা বিশেষভাৱে উৎসৱৰ বতৰ এয়া উইণ্টাৰ ছিজন এয়া উৎসৱৰ বতৰ আৰু এতিয়া খ্ৰীষ্টমাছ আছে 31 ডিচেম্বৰ আছে 1 জানুৱাৰী আছে গোটেই জানুৱাৰী মাহটো আছে পিকনিক তাৰপৰা মাঘৰ বিহু আছে তাৰপিছত ফাকুৱা আহি ওলাব গতিকে উৎসৱৰ মুহূৰ্তত মানুহে হিতাহিত জ্ঞান হৈ মদ্যপান কৰি বহুহালি কৰি বহু লোকে আছে উৎসৱৰ সময়খিনিত মদ্যপান কৰাটো তেওঁলোকৰ নিচা আৰু পেচাত পৰিণত হৈছে গতিকে আশা ৰাখিছোঁ মুখ্যমন্ত্ৰী মহোদয়ৰ যি নিৰ্দেশ আৰু ৰাইজলৈ যি বাণী সেয়া সুফল সুফল সুফলত পৰিণত হ'ব যোৱাবেলিও এনেকুৱা ছাৰ মুখ্যমন্ত্ৰী মহোদয়ে বাণী নিৰ্দেশ দিছিলে আৰু সেই নিৰ্দেশ আমি ছাকচেছ হৈছিলোঁ কোনো লোকে মৃত্যুমুখত পৰি 31 জানুৱাৰীত হতাহত হোৱা নাছিল মৃত্যুমুখত পৰা নাছিল এইবেলিও প্ৰশাসনৰ তৰফৰ পৰা পৰিবহণ বিভাগৰ তৰফৰ পৰা পুলিচ প্ৰশাসনৰ তৰফৰ পৰা আমি জোৰদাৰ প্ৰচেষ্টা আগবঢ়াইছোঁ সোণাপুৰত বিজেপি মহিলা কাবাডী প্ৰতিযোগিতাৰ আজি দ্বিতীয় দিন মহিলা কাবাডী প্ৰতিযোগিতাৰ মাজতে খেলপথাৰত উপস্থিত হৈ খেলুৱৈসকলক উৎসাহিত কৰিলে